নমস্কাৰ টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক মই ভাৰ্গৱ দৰাই স্বাগতম জনাইছো আপোনালোকে চাই আছে টাইম ইট আৰু এই মুহূৰ্তত দিবলৈছো এক হুকাবহ খবৰ বাক্সাৰ হালবাৰী এবাৰ সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাৰ ঘটনা এই মুহূৰ্তত জনাই আছো এই খবৰ টাইম ইটৰ দৰ্শকসকলক বাক্সাৰ হালবাৰীত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা বাইক আৰু মালবাহী বাহনৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু এই দুৰ্ঘটনাত আহত হৈছে তিনিগৰাকী বাইক আৰোহী এই মুহূৰ্তত জনাইছো এই খবৰ টাইম ইটৰ দৰ্শকসকলক আহত দুজনৰ অৱস্থা অতি সংকটজনক আহতসকলক ভৰ্তি কৰোৱা হৈছে হাস্পাতালত এই মুহূৰ্তত জনাইছো এই খবৰ টাইম ইটৰ দৰ্শকসকলক ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি দেখা পোৱা গৈছে ভয়ংকৰ পথ দুৰ্ঘটনাৰ ঘটনা সংঘটিত হৈছে আৰু এইবাৰ বাক্সাৰ হালবাৰীতো সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাত আহত হ'বলগীয়া হৈছে তিনিজনকৈ বাইক আৰোহী ইয়াৰে দুজনৰ অৱস্থা অতি সংকটজনক আৰু তেওঁলোকক ইতিমধ্যে ভৰ্তি কৰোৱা হৈছে উন্নত চিকিৎসাৰ বাবে হাস্পাতালত বাইক আৰু মালবাহী বাহনৰ মাজত সংঘটিত হৈছিল এই মুখামুখি সংঘৰ্ষ এই সংঘৰ্ষতে গুৰুতৰভাৱে আহত হ'বলগীয়া হৈছে দুজনকৈ বাইক আৰোহী মুঠ তিনিজন বাইক আৰোহী এই দুৰ্ঘটনাত আহত হ'বলগীয়া হৈছে তাৰে দুগৰাকী অৱস্থা অতি সংকটজনক যাৰ পৰিপ্ৰেক্ষিতত ভৰ্তি কৰোৱা হৈছে এতিয়া চিকিৎসালয়ত আৰু এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে বাক্সাৰ হালবাৰী বাইক আৰু মালবাহী বাহনৰ মাজত সংঘটিত হৈছে এই মুখামুখি সংঘৰ্ষ